নমস্কাৰ, তোমালোক সকলোকে মোৰ ইউটিউব চেনেল কবজব আছামলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি ক্লাছ 7ৰ চেপ্টাৰ নম্বৰ 6 ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন এই পাঠ্যৰ অনুশীলনী সকলোবোৰ কুৱেশ্যনৰ এনচাৰ কৰিম। আহা ভিডিঅ'টো আমি এতিয়া আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো তোমালোকক দিয়া আছে, তলত দিয়া পৰিৱৰ্তনবোৰৰ লগত জড়িত পৰিৱৰ্তনসমূহ উল্লেখ কৰা। তোমালোকক তলত কিছুমান পৰিঘটনা দিয়া আছে। এই পৰিঘটনাবোৰনো কি পৰিৱৰ্তন দেখুৱায়, ভৌতিক পৰিৱৰ্তন নে ৰাসায়নিক পৰিৱৰ্তন, তাক তোমালোকক সুধিছে। প্ৰথম পৰিঘটনাটো তোমালোকক দিয়া আছে সালোক সংশ্লেষণ। প্ৰথমতে আমি জানি লওঁ যে ৰাসায়নিক পৰিৱৰ্তন আৰু ভৌতিক পৰিৱৰ্তন মানে কি। তোমালোকে থুলমূলকৈ বুজি লোৱা যে ৰাসায়নিক পৰিৱৰ্তন মানে হৈছে যিবোৰ পৰিৱৰ্তনৰ দ্বাৰা এটা নতুন পদাৰ্থ উৎপন্ন হয়, সেইবোৰে হৈছে ৰাসায়নিক পৰিৱৰ্তন। আৰু যিবোৰ পৰিৱৰ্তনক উভয়মুখী কৰিব নোৱাৰি, সেইবোৰ হৈছে ৰাসায়নিক পৰিৱৰ্তন। আৰু ভৌতিক পৰিৱৰ্তন মানে হৈছে যিবোৰ পৰিৱৰ্তনত কোনো ধৰণৰ নতুন পদাৰ্থ সৃষ্টি নহয় আৰু যিবোৰ পৰিৱৰ্তনক উভয়মুখী কৰিব পাৰি, সেইবোৰ হৈছে ভৌতিক পৰিৱৰ্তন। এতিয়া আমি জানো যে সালোক সংশ্লেষণটো এটা ৰাসায়নিক পৰিৱৰ্তন, কাৰণ সালোক সংশ্লেষণৰ দ্বাৰা কিছুমান নতুন পদাৰ্থ সৃষ্টি হয় আৰু ই উভয়মুখী পৰিৱৰ্তন নহয়, গতিকে সালোক সংশ্লেষণ এটা ৰাসায়নিক পৰিৱৰ্তন। এতিয়া বিটো আমাক দিয়া আছে, পানীত চেনি দ্ৰৱীভূত কৰিলে। আমি জানো যে পানীত চেনি দ্ৰৱীভূত কৰিলে কোনো ধৰণৰ নতুন পদাৰ্থ সৃষ্টি নহয় আৰু এই প্ৰক্ৰিয়াটো উভয়মুখী কৰিব পাৰি, গতিকে ই এটা ভৌতিক পৰিৱৰ্তন। কয়লা পুৰিলে নতুন পদাৰ্থ সৃষ্টি হয়, গতিকে ই এটা ৰাসায়নিক পৰিৱৰ্তন। মমবাতি গলন এটা ৰাসায়নিক পৰিৱৰ্তন। এলুমিনিয়ামক পিটি এলুমিনিয়ামৰ পাত তৈয়াৰ কৰাটো কোনো ধৰণৰ নতুন পদাৰ্থ ইয়াত সৃষ্টি নহয়, গতিকে এইটো এটা ভৌতিক পৰিৱৰ্তন। আৰু খাদ্যৰ পাচন আমি সকলোৱে জানো ই এটা ৰাসায়নিক পৰিৱৰ্তন। এতিয়া 2 নম্বৰ কুৱেশ্যনটো কি দিয়া আছে আমি চাওঁ। তলত দিয়াবোৰ সঁচা মিছা লিখা, মিছা হ'লে শুদ্ধ কৰা। নম্বৰটো আমাক দিয়া আছে, গছৰ টুকুৰা এটাক ফালি খৰিলৈ পৰিৱৰ্তন এটা ৰাসায়নিক পৰিৱৰ্তন। আমাক সুধিছে যে যদি গছৰ টুকুৰা এটা আমি ফালি খৰিলৈ পৰিৱৰ্তন কৰোঁ, সেইটো কি পৰিৱৰ্তন। আমি জানো যে তাত কোনো ধৰণৰ নতুন পদাৰ্থ সৃষ্টি নহয় বা নতুন কিছুমান আমি বস্তু নেপাওঁ। গছৰ টুকুৰাটো ফালিলে আমি অকল খৰিহে পাওঁ, গতিকে ই এটা ৰাসায়নিক পৰিৱৰ্তন হ'ব নোৱাৰে। উত্তৰটো আমি এনেদৰে লিখিম, মিছা, গছৰ টুকুৰা এটাক ফালি খৰিলৈ পৰিৱৰ্তন কৰাটো এটা ভৌতিক পৰিৱৰ্তন। বি নম্বৰ কুৱেশ্যনটো আমাক দিয়া আছে যে গছৰ পাতৰ পৰা সাৰ তৈয়াৰ হোৱাটো এটা ভৌতিক পৰিৱৰ্তন। উত্তৰটো এইটো হ'ব যে এইটো এটা মিছা, গছৰ পাতৰ পৰা সাৰ তৈয়াৰ হোৱাটো এটা ৰাসায়নিক পৰিৱৰ্তন, ভৌতিক পৰিৱৰ্তন নহয়। চি নম্বৰটো দিয়া আছে, লোৰৰ নলীত জিংকৰ প্ৰলেপ দিলে মামৰে সহজে নধৰে। যদি আমি সদায় পৰিলক্ষিত হৈ থকা এটা কাৰ্যকলাপলৈ যদি আমি চাওঁ, আমাৰ ঘৰত যিবোৰ আমি লোহাৰৰ সামগ্ৰী ব্যৱহাৰ কৰোঁ, প্ৰায়বোৰ সামগ্ৰীতে ৰঙৰ কিছুমান প্ৰলেপ দিয়া থাকে। যদি লোহাৰ বায়ুত থকা জলীয় বাষ্প আৰু অক্সিজেনৰ সংস্পৰ্শলৈ আহে, তেতিয়া লোহাৰত মামৰে ধৰে আৰু সেই মামৰৰ পৰা বাচিবলৈ ৰঙৰ প্ৰলেপ দিয়া হয়। কাৰণ ৰঙৰ যদি আমি প্ৰলেপ দি দিওঁ লোহাৰৰ সামগ্ৰীৰ ওপৰত, তেতিয়া বায়ুত থকা জলীয় বাষ্প আৰু অক্সিজেনৰ সংস্পৰ্শত সেই লোহাডাল আহিব নোৱাৰে, ফলস্বৰূপে মামৰ ধৰাৰ পৰা ৰক্ষা পৰে। গতিকে আমাক দিছে যে লোৰৰ নলীত জিংকৰ প্ৰলেপ দিলে মামৰে সহজে নধৰে। উত্তৰটো আমি এনেদৰে লিখিব পাৰিম, সঁচা, লোৰৰ নলীত জিংকৰ প্ৰলেপ দিলে সহজে মামৰে নধৰে। এতিয়া ডি নম্বৰটো আমাক দিয়া আছে, লোৰ আৰু মামৰ একে পদাৰ্থ। আমি জানো যে লো এটা বেলেগ পদাৰ্থ আৰু মামৰো এটা বেলেগ পদাৰ্থ, গতিকে এইটো মিছা, লো আৰু মামৰ একে পদাৰ্থ নহয়। এতিয়া ই নম্বৰটোলৈ গৈছোঁ, পানীৰ বাষ্প ঘনীভূত হ'লে ৰাসায়নিক পৰিৱৰ্তন হয়। এইটো এটা সঁচা হয়, পানীৰ বাষ্প ঘনীভূত হ'লে এটা ৰাসায়নিক পৰিৱৰ্তন হয়। এতিয়া আমি পোনে পোনে গৈছোঁ 3 নম্বৰ কুৱেশ্যনটোলৈ। কি দিয়া আছে, খালী ঠাই পূৰ কৰা। এতিয়া আমাক দিয়া আছে যে চূণ পানীৰ মাজেৰে কাৰ্বন ডাই অক্সাইড গেছ চালিত কৰিলে ডেছ উৎপন্ন হোৱাৰ বাবে গাখীৰৰ দৰে হয়। যদি আমি অলপ চূণ পানী লওঁ, তাৰ মাজেদি যদি আমি কাৰ্বন ডাই অক্সাইড গেছ চালিত কৰোঁ, তেতিয়া কৈছে যে গাখীৰৰ দৰে হয়। ডেছ উৎপন্ন হোৱাৰ বাবে মানে সেই চূণ পানীখিনি গাখীৰৰ দৰে হয় বুলি কৈছে। আমি যিডোখৰ খালী ঠাই দিয়া আছে তাত আমি কেলছিয়াম কাৰ্বনেট লিখিব লাগিব। আমি পূৰ্ণ বাক্যটো পঢ়ি দিছোঁ, চূণ পানীৰ মাজেৰে কাৰ্বন ডাই অক্সাইড গেছ চালিত কৰিলে কেলছিয়াম কাৰ্বনেট উৎপন্ন হোৱাৰ বাবে গাখীৰ দৰে হয়। যদি আমি চূণ পানীখিনিৰ মাজেৰে কাৰ্বন ডাই অক্সাইড যদি পাৰ কৰি দিওঁ, তেতিয়া কেলছিয়াম কাৰ্বনেট উৎপন্ন হয় আৰু কেলছিয়াম কাৰ্বনেট উৎপন্ন হোৱাৰ বাবে পানীখিনি কি হয়, চূণ পানীখিনি গাখীৰৰ দৰে হয়। এতিয়া বি নম্বৰটো দিয়া আছে, বেকিং ছ'ডাৰ ৰাসায়নিক নাম হ'ল ডেছ। আমি জানো যে বেকিং ছ'ডাৰ ৰাসায়নিক নাম হৈছে ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেট। চি নম্বৰটো দিয়া আছে, লোক মামৰৰ পৰা ৰক্ষা কৰা পদ্ধতি দুটা, ডেছ আৰু ডেছ।
আমাক সুধিছে যে লোক মামৰৰ পৰা ৰক্ষা কৰা পদ্ধতি দুটা কি বুলি আমি জানো। সেইটোত আমি জানো যে গেলভেনাইজেশ্যন আৰু তেলৰ প্ৰলেপ। 2 নম্বৰটো দিয়া আছে যিবোৰ পৰিৱৰ্তনত মাত্ৰ পদাৰ্থ দেশ ধৰ্ম পৰিৱৰ্তন ঘটে তেনে পৰিৱৰ্তনক ভৌতিক পৰিৱৰ্তন বোলে। আমি পদাৰ্থ ভৌতিক ধৰ্ম যিবোৰ পৰিৱৰ্তনত মাত্ৰ পদাৰ্থটো ভৌতিক ধৰ্ম পৰিৱৰ্তন ঘটে তেনে পৰিৱৰ্তনক ভৌতিক পৰিৱৰ্তন বোলে। আৰু এটা আমি মনত ৰাখোঁ যে যিবোৰ পৰিৱৰ্তনত নতুন পদাৰ্থ উৎপন্ন হয় তাক কি পৰিৱৰ্তন বুলি জানো, আমি ৰাসায়নিক পৰিৱৰ্তন বুলি জানো। এতিয়া খালী ঠাই ইমানেই আছিল। এতিয়া 4 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। 4 নম্বৰ কুৱেশ্যন আমাক দিয়া আছে যে যেতিয়া বেকিং ছ'ডা নেমু ৰসৰ লগত মিলোৱা হয় বুৰবুৰণি তুলি গেছ উৎপন্ন হয়। ই পৰিৱৰ্তন কি ধৰণৰ পৰিৱৰ্তন ব্যাখ্যা কৰা। আমাক কৈছে যে নেমুৰ ৰসৰ লগত যেতিয়া আমি বেকিং ছ'ডা দি দিওঁ তেতিয়া বুৰবুৰণি তুলি কিছুমান গেছ উৎপন্ন হয় বুলি কৈছে। এইটো কি পৰিৱৰ্তন সুধিছে আৰু ব্যাখ্যা কৰিবলৈ কৈছে। আমি উত্তৰটো এনেদৰে লিখিম। বেকিং ছ'ডা নেমু ৰসৰ লগত মিহলালে নেমু ৰসত থকা চাইট্ৰিক এচিডৰ লগত ইয়াত ছ'ডিয়াম হাইড্ৰজেন কাৰ্বনেটৰ ৰাসায়নিক বিক্ৰিয়া ঘটি নতুন কাৰ্বনেট পদাৰ্থ আৰু কাৰ্বন ডাই অক্সাইড গেছৰ উদ্ভৱ হয়। সেইবাবে এই পৰিৱৰ্তনটো ৰাসায়নিক পৰিৱৰ্তন। আমি জানিলোঁ যে যদি বেকিং ছ'ডাৰ লগত নেমুৰ ৰস মিহলাই দিওঁ তেতিয়া বুৰবুৰণি তুলি কিছুমান গেছ উৎপন্ন হয়। সেই গেছবিধ হৈছে কি গেছ? কাৰ্বন ডাই অক্সাইড। কাৰণ বেকিং ছ'ডাত থকা ছ'ডিয়াম হাইড্ৰজেন আৰু কাৰ্বনেটে নেমুত থকা চাইট্ৰিক এচিডৰ লগত বিক্ৰিয়া কৰি কাৰ্বন ডাই অক্সাইড গেছ আৰু নতুন এটা কাৰ্বনেট যৌগ উৎপন্ন কৰে। আৰু সেই গেছ উদ্ভৱ হোৱা গেছবিধ কি? কাৰ্বন ডাই অক্সাইড। আৰু গোটেই বিক্ৰিয়াটো কি? এটা ৰাসায়নিক পৰিৱৰ্তন হোৱা বিক্ৰিয়া। এতিয়া আমি যদি বিক্ৰিয়াটো এনেদৰে লিখোঁ, অৰ্থাৎ চাইট্ৰিক এচিড প্লাছ বেকিং ছ'ডা আৰু তাৰ পৰা বিক্ৰিয়া কৰি কি উৎপন্ন হ'ব? এটা কাৰ্বনেট যৌগ আৰু কাৰ্বন ডাই অক্সাইড গেছ উৎপন্ন হ'ব। এতিয়া 5 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। 5 নম্বৰ কুৱেশ্যনত তোমালোকক দিয়া আছে যেতিয়া মমবাতি এডাল জ্বলোৱা হয় তেতিয়া ভৌতিক আৰু ৰাসায়নিক দুইটা পৰিৱৰ্তনেই হয়। দুইটা পৰিৱৰ্তন চিনাক্ত কৰা। এনেধৰণেই ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন একেলগে দেখুওৱা অন্য এটা উদাহৰণ দিয়া। আমাক কৈছে যে এডাল যদি আমি মমবাতি জ্বলাই লওঁ তেতিয়া সেই মমবাতিডাল জ্বলাৰ লগে লগে ভৌতিক আৰু ৰাসায়নিক দুইটা পৰিৱৰ্তনে আমি পৰিলক্ষিত কৰোঁ। আৰু সেই পৰিৱৰ্তনকেইটা আমাক ক'বলৈ কৈছে আৰু চিনাক্ত কৰিবলৈ কৈছে আৰু একেধৰণৰ এটা উদাহৰণ দিবলৈ কৈছে। একেলগে ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন সংঘটিত হোৱা এটা পৰিঘটনা আমাক উদাহৰণ দিবলৈ কৈছে। আমি প্ৰথমতে চাওঁ মমবাতিডাল জ্বলালে দীঘলীয়া আকৃতিৰ গোটা মমবাতিডাল গলি তাৰ আকৃতি পৰিৱৰ্তন হয়। ই এটা ভৌতিক পৰিৱৰ্তন। আমি দেখিলোঁ যে মমবাতিডাল জ্বলাই দিয়াৰ লগে লগে যিডাল মমবাতি জ্বলি তাৰ আকৃতিটো সৰু হৈ পৰে। গতিকে সেইটোক আমি কি পৰিৱৰ্তন বুলি ক'ব পাৰোঁ? ভৌতিক পৰিৱৰ্তন বুলি ক'ব পাৰোঁ। আনহাতে এই মমবাতিখিনি জ্বলাই থাকিলে পানীৰ বাষ্প আৰু কাৰ্বন ডাই অক্সাইড গেছলৈ ৰূপান্তৰিত হৈ অদৃশ্য হৈ পৰে। এইখিনি ৰাসায়নিক পৰিৱৰ্তন। আমি গম পালোঁ যে মমবাতিডাল যদি জ্বলাই দিওঁ তেতিয়া পানীৰ বাষ্পখিনি কাৰ্বন ডাই অক্সাইড গেছলৈ ৰূপান্তৰিত হৈ অদৃশ্য হৈ পৰে। গতিকে এই পৰিৱৰ্তনটো আমি কি পৰিৱৰ্তন বুলি জানিলোঁ? ৰাসায়নিক পৰিৱৰ্তন। ইয়াৰ উপৰিও তাৰ পৰাও পোহৰ উৎপন্ন হয়। মমবাতিডাল জ্বলোৱাৰ লগে লগে তাৰ পৰাও পোহৰ উৎপন্ন হয়। ইও এটা ৰাসায়নিক পৰিৱৰ্তনৰ উদাহৰণ। গতিকে আমি ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন মমবাতিডালৰ ক্ষেত্ৰত আমি পাই গ'লোঁ। এতিয়া অন্য এটা উদাহৰণ দিবলৈ কৈছিলে একেধৰণৰ। তেতিয়া যদি আমি চাওঁ আমাৰ ঘৰত ব্যৱহাৰ ৰন্ধন গেছ LPG জ্বলালেও ভৌতিক আৰু ৰাসায়নিক দুইটা পৰিৱৰ্তনে একেলগে ঘটে। চিলিণ্ডাৰৰ ভিতৰত থকা তৰল অৱস্থাত থকা LPG গেছক নলীৰ পৰা ওলাই আহি গেছীয় অৱস্থা পায়। ই এটা ভৌতিক পৰিৱৰ্তন। যেতিয়া আমাৰ গেছ চিলিণ্ডাৰত থকা তৰলীকৃত গেছখিনি পাইপৰ দ্বাৰা আহি যেতিয়া গেছ হয়, তৰলখিনি যেতিয়া গেছলৈ ৰূপান্তৰিত হয়, সেই প্ৰক্ৰিয়াটোক আমি কি বুলি ক'ব পাৰোঁ? পৰিৱৰ্তনটোক এটা ভৌতিক পৰিৱৰ্তন বুলি ক'ব পাৰোঁ। আৰু গেছখিনি বাৰ্ণাৰৰ পোৱাৰ লগে লগে জ্বলি উঠে আৰু কাৰ্বন ডাই অক্সাইড গেছলৈ ৰূপান্তৰিত হয়। আৰু এই পৰিৱৰ্তনটোকে আমি কি পৰিৱৰ্তন বুলি ক'ব পাৰোঁ? ৰাসায়নিক পৰিৱৰ্তন। এতিয়া আমি ভৌতিক আৰু ৰাসায়নিক পৰিৱৰ্তন দুইটা একেলগতে হোৱা অন্য এটা উদাহৰণ পালোঁ। এতিয়া ইয়াৰ উত্তৰটো ইমানেই লিখিলে হ'ব। গতিকে এতিয়া 6 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। 6 নম্বৰ কুৱেশ্যনটো আমাক দিয়া আছে এৱা গাখীৰ দৈ হোৱাটো এক ৰাসায়নিক পৰিৱৰ্তন কেনেকৈ? আমাক কৈছে যে এৱা গাখীৰ পৰা দৈ হোৱাটো এটা ৰাসায়নিক পৰিৱৰ্তন আৰু কেনেকৈ ব্যাখ্যা কৰিবলৈ কৈছে। আমি উত্তৰটো এনেদৰে লিখিব পাৰিম। এৱা গাখীৰ দৈ হ'লে ইয়াক পুনৰাই দৈৰ পৰা এৱা গাখীৰ পৰিণত কৰিব নোৱাৰি। সেয়েহে গাখীৰ দৈ হোৱাটো এক ৰাসায়নিক পৰিৱৰ্তন। আমি জানো যে ভৌতিক পৰিৱৰ্তন
ভৌতিক পৰিৱৰ্তন মানে হৈছে যে যিবোৰ পৰিৱৰ্তন নতুন পদাৰ্থৰ সৃষ্টি নহয় আৰু প্ৰক্ৰিয়াটো উভয়মুখী কৰিব পাৰি। আৰু ৰাসায়নিক পৰিৱৰ্তন মানে হৈছে নতুন পদাৰ্থৰ সৃষ্টি হয় আৰু উভয়মুখী কৰিব নোৱাৰি। গতিকে এৱা গাখীৰৰ পৰা আমি দৈ প্ৰস্তুত কৰিব পাৰোঁ, কিন্তু দৈৰ পৰা গাখীৰ প্ৰস্তুত কৰিব নোৱাৰোঁ, পুনৰাই উভয়মুখী কৰিব নোৱাৰোঁ। গতিকে এই পৰিৱৰ্তনটো এটা ৰাসায়নিক পৰিৱৰ্তন। এতিয়া 7 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। 7 নম্বৰ কুৱেশ্যনটো আমাক দিয়া আছে, কাঠ জ্বলোৱা আৰু তাক সৰু সৰু খণ্ডলৈ ৰূপান্তৰ কৰা দুয়োটা পৃথক পৃথক পৰিৱৰ্তন ব্যাখ্যা কৰা। কাঠ এডাল জ্বলাই দিয়া আৰু এডাল কাঠ যদি লৈ আমি সৰু সৰু টুকুৰা খণ্ডলৈ ৰূপান্তৰিত কৰোঁ, সেইটো দুটা পৃথক পৃথক পৰিৱৰ্তন বুলি কৈছে। এটা ভৌতিক আৰু এটা ৰাসায়নিক পৰিৱৰ্তন বুলি কৈছে। ইয়াক ব্যাখ্যা কৰিবলৈ কৈছে। উত্তৰটো এনেদৰে লিখিম আমি, কাঠ জ্বলালে ই পুৰি এঙাৰত পৰিৱৰ্তন হয় আৰু গেছ উৎপন্ন হয়, গতিকে ই এটা ৰাসায়নিক পৰিৱৰ্তন আমি গম পালোঁ। আনহাতে কাঠডাল যদি আমি সৰু সৰু টুকুৰালৈ ৰূপান্তৰিত কৰোঁ, তেতিয়া তাৰ আকৃতিটো পৰিৱৰ্তন ঘটে, গতিকে ই এটা কি পৰিৱৰ্তন? ই এটা ভৌতিক পৰিৱৰ্তন। এতিয়া আমি 8 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। 8 নম্বৰ কুৱেশ্যনটো দিয়া আছে, কপাৰ ছালফেটৰ স্ফটিক কিদৰে গঠন হয় ব্যাখ্যা কৰা। এটা কপাৰ ছালফেটৰ স্ফটিক কেনেধৰণৰ গঠন হয় আমাক ব্যাখ্যা কৰিবলৈ দিছে। উত্তৰটো আমি এনেদৰে লিখিম, এটা বিকাৰত পানী লৈ গৰম কৰি কপাৰ ছালফেটৰ গুড়ি মিহলোৱা হ'ল। আমি এটা বিকাৰ ল'লোঁ আৰু বিকাৰটো অলপ গৰম পানী ল'লোঁ আৰু গৰম পানীত আমি কপাৰ ছালফেটৰ অলপ গুড়ি মিহলাই দিলোঁ। যিমান সময়লৈ পানীয়ে এই গুড়ি দ্ৰৱীভূত কৰিব পাৰে, সিমান সময়লৈ গুড়ি মিহলাই ৰখা হ'ল আৰু আমি অলপ সময় থৈ দিলোঁ আৰু সেই কপাৰ ছালফেটৰ গুড়িখিনি দ্ৰৱীভূত নোহোৱালৈকে আমি ৰখি থাকিলোঁ আৰু আমি দৃষ্টি নিক্ষেপ কৰি ৰাখিলোঁ সেই বিকাৰটোৰ ওপৰত মিহলি হৈ নোযোৱালৈকে, অৰ্থাৎ পানীখিনি সংপৃক্ত কৰা হ'ল। এতিয়া কপাৰ ছালফেট আৰু পানীৰ মিশ্ৰণটো ঠাণ্ডা হ'বলৈ দিয়া হ'ল। সেই গৰম হৈ থকা পানীখিনি কপাৰ ছালফেটৰ গুড়ি দি পানী আমি ঠাণ্ডা হোৱালৈ ৰৈ থাকিলোঁ আৰু কোনো লৰচৰ নকৰাকৈ কিছু সময় থৈ দিলে তলিত কপাৰ ছালফেটৰ নীলা স্ফটিক জমা হোৱা দেখা যাব। আৰু আমি যদি পৰিলক্ষিত কৰি থাকোঁ সেই বিকাৰটো, তেতিয়া কিছু সময় পিছত সেই বিকাৰটো ঠাণ্ডা হৈ কপাৰ ছালফেটৰ নীলা স্ফটিক কিছুমান তলিত জমা হোৱা আমি দেখিবলৈ পাম আৰু এনেদৰেই কপাৰ ছালফেটৰ স্ফটিক গঠন কৰা হয়। তোমালোকে উত্তৰটো এনেদৰেই লিখিব পাৰিবা। এতিয়া 9 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। 9 নম্বৰ কুৱেশ্যনটো আছে, লুৰৰ গেট এখনত ৰঙৰ প্ৰলেপ দিলে কিয় মামৰে ধৰাৰ পৰা ৰক্ষা পৰে? ব্যাখ্যা কৰিবলৈ কৈছে। আগত এটা কুৱেশ্যন তোমালোকৰ আছিলে, মই তাত ভালকৈ বুজাই দিছিলোঁ আৰু ইয়াৰ উত্তৰটো এনেদৰে তোমালোকে লিখিব পাৰিবা। লুৰৰ গেটখনত থকা লুৰে বায়ুৰ অক্সিজেন আৰু পানীৰ উপস্থিতিত বিক্ৰিয়া কৰি লুৰ অক্সাইড অৰ্থাৎ মামৰ উৎপন্ন কৰে। যদি লুৰৰ ওপৰত ৰং দিয়া হয় বা প্ৰলেপ দিয়া হয়, তেতিয়া এই প্ৰলেপে লুৰক পানী আৰু অক্সিজেনৰ পৰা পৃথক কৰি ৰাখে, অৰ্থাৎ লু পানী আৰু অক্সিজেনৰ সংস্পৰ্শলৈ অহাত বাধা দিয়ে, ফলত ৰাসায়নিক বিক্ৰিয়া নঘটে। ইয়াত নঘটে হ'ব লাগিছিলে, ফলত গেটখন মামৰে নধৰে। তোমালোকে এনেদৰে উত্তৰটো লিখিব পাৰিবা আৰু এনেদৰে লিখিলে তোমালোকক আগত মই বুজাই দিছিলোঁ, তোমালোকে এতিয়া এই উত্তৰটো ধৰিব পাৰিছা। এনেদৰে লিখিলে হ'ব উত্তৰটো। এতিয়া 10 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। উপকূল অঞ্চলত মৰুভূমিতকৈ লুৰ বস্তুত বেছি সোনকালে মামৰে ধৰে কিয়? মৰুভূমি অঞ্চলত থকা এটা লুৰৰ বস্তুতকৈ উপকূল অঞ্চলত থকা এটা লুৰৰ বস্তুত সোনকালে মামৰে ধৰে বুলি কৈছে। তাৰ কাৰণটোনো কি আমাক সুধিছে। উত্তৰটো এনেদৰে লিখিব পাৰিবা তোমালোকে, উপকূল অঞ্চলত জলীয় বাষ্পৰ পৰিমাণ বেছি। আমি যিটো অঞ্চলত বাস কৰোঁ সেইবোৰ অঞ্চল উপকূল অঞ্চল আৰু ইয়াত জলীয় বাষ্পৰ পৰিমাণটো বেছি হয়। গতিকে উপকূল অঞ্চলত জলীয় বাষ্পৰ পৰিমাণ বেছি। লুৰ লগত পানী আৰু বায়ুৰ অক্সিজেন সংস্পৰ্শ হ'লেহে লুৰত মামৰে ধৰে। যিহেতু জলীয় বাষ্প উপকূল অঞ্চলত বেছি হয়, গতিকে আমি জানো যে লুৰৰ সংস্পৰ্শত যদি পানী আৰু বায়ুৰ অক্সিজেন আহে, তেতিয়াহে লুৰত মামৰে ধৰে। এই পৰিৱেশ কিন্তু মৰুভূমিত পোৱা নাযায়। মৰুভূমিত পানীৰ বাষ্পৰ পৰিমাণ প্ৰায় নাই, বায়ু অতি শুকান, কিন্তু যিহেতু মামৰৰ বাবে জলীয় বাষ্পৰ প্ৰয়োজন, গতিকে মৰুভূমিত থকা লুৰৰ বস্তুৰ ৰাসায়নিক বিক্ৰিয়া নঘটে আৰু মামৰে ধৰাৰ কাৰ্য প্ৰায় সংঘটিত নহয়। গতিকে উপকূল অঞ্চলৰ বস্তুত মামৰে ধৰাৰ প্ৰক্ৰিয়া মৰুভূমি অঞ্চলতকৈ অধিক খৰতকীয়া। আমি এই উত্তৰটোৰ পৰা এনেদৰেই বুজিলোঁ যে উপকূল অঞ্চলত জলীয় বাষ্পৰ পৰিমাণ থাকে, কিন্তু মৰুভূমিত জলীয় বাষ্প প্ৰায় পোৱা নাযায়, কাৰণ মৰুভূমি শুকান। গতিকে আমি জানো যে
লুৰত তেতিয়া মামৰে ধৰে যেতিয়া লুৰৰ সংস্পৰ্শলৈ জলীয় বাষ্পৰ আৰু বায়ুত থকা অক্সিজেন আহে। গতিকে মৰুভূমিত জলীয় বাষ্পৰ যিহেতু নাই, গতিকে লুৰৰ বস্তু এটা যদি মৰুভূমিত থাকে তেতিয়া তাৰ ওচৰলৈ জলীয় বাষ্প আহিব নোৱাৰে। গতিকে তাত মামৰে সোনকালে নধৰিব। আৰু যদি উপকূল অঞ্চলত জলীয় বাষ্প থাকেই, গতিকে বায়ুৰ অক্সিজেন আৰু জলীয় বাষ্পৰ লগ লাগি উপকূল অঞ্চলত থকা এটা বস্তুত খৰতকীয়াভাৱে মামৰে ধৰিব। এতিয়া 11 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ। 11 নম্বৰ কুৱেশ্যনটো তোমালোকক দিয়া আছে যে ৰন্ধন গেছ হ'ল তৰলীকৃত পেট্ৰলিয়াম গেছ, চমুকৈ LPG। এই গেছ চিলিণ্ডাৰৰ ভিতৰত তৰল অৱস্থাত থাকে, কিন্তু নলীৰ পৰা ওলাই অহা সময়ত গেছীয় অৱস্থালৈ ৰূপান্তৰিত হয়। এইটো পৰিৱৰ্তন A বুলি কৈছে। পাছত দহন কৰা হয়, এইটো পৰিৱৰ্তন B বুলি কৈছে। দিয়াবোৰ শুদ্ধ উত্তৰ কি হ'ব? তলত দিয়াবোৰৰ শুদ্ধ উত্তৰ কি হ'ব? আমাক কৈছে যে কিন্তু নলীৰে ওলাই অহাৰ সময়ত গেছীয় অৱস্থালৈ ৰূপান্তৰিত হয়। আমি জানো যে নলীৰে ওলাই অহা সময়ত গেছীয় অৱস্থালৈ ৰূপান্তৰিত হয়, এইটো এটা ভৌতিক পৰিৱৰ্তন। আৰু দহন কৰা যিটো পৰিৱৰ্তন সেইটো এটা ৰাসায়নিক পৰিৱৰ্তন। এতিয়া আমি অপশ্যন কি আছে চাওঁ। প্ৰথমটো দি আছে A হ'ল ৰাসায়নিক পৰিৱৰ্তন। আমি এইটোত কি আছিলে, নলীৰে ওলাই অহা সময়ত গেছীয় অৱস্থালৈ ৰূপান্তৰিত হয়, এইটো এটা ৰাসায়নিক পৰিৱৰ্তন হ'ব নোৱাৰে। পৰিৱৰ্তন B হ'ল ৰাসায়নিক পৰিৱৰ্তন হয়। পৰিৱৰ্তন Bটো এটা ৰাসায়নিক পৰিৱৰ্তন। গেছখিনি যেতিয়া দহন কৰা হয় সেইটো ৰাসায়নিক পৰিৱৰ্তন হয়। A আৰু B উভয় ৰাসায়নিক পৰিৱৰ্তন, এইটো ভুল, ওপৰৰ এটাও নহয়। গতিকে আমি জানো যে 2 নম্বৰ যিটো আছে পৰিৱৰ্তন B হ'ল এটা ৰাসায়নিক পৰিৱৰ্তন, এইটো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব। এতিয়া 12 নম্বৰ কুৱেশ্যনটো তোমালোকক দিয়া আছে। অবায়বীয় জীৱাণুৱে মানে বেক্টেৰিয়া জীৱৰ মূলমূত্ৰৰ পৰা জৈৱিক গেছ উৎপন্ন কৰে। বেক্টেৰিয়াই জীৱৰ মূলমূত্ৰৰ পৰা জৈৱিক গেছ উৎপন্ন কৰে। এই পৰিৱৰ্তনটো কি পৰিৱৰ্তন তোমালোকক সুধিছে। আৰু জৈৱ গেছ ইয়াৰ পাছত দহন কৰা হয়, আৰু সেই যিবিধ গেছ উৎপন্ন কৰা সেইবিধ দহন কৰা হয়। সেইটো কি পৰিৱৰ্তন তোমালোকে জানিব লাগিব। তলত দিয়াৰ উক্তিবোৰ পৰিৱৰ্তনৰ লগত জড়িত শুদ্ধ উত্তৰটো বাছি উলিয়াবলৈ কৈছে। আমি জানো যে যেতিয়া বেক্টেৰিয়াই জীৱৰ মলমূত্ৰৰ পৰা জৈৱিক গেছ উৎপন্ন কৰে, তেতিয়া এটা নতুন পদাৰ্থ সৃষ্টি হয়। গতিকে এইটো এটা ৰাসায়নিক পৰিৱৰ্তন আৰু ইয়াক উভয়মুখী কৰিব নোৱাৰে। আৰু যেতিয়া জৈৱিক গেছ দহন কৰা হয় তেতিয়াও কিছুমান নতুন পদাৰ্থ সৃষ্টি হয় আৰু উভয়মুখী কৰিব নোৱাৰে। গতিকে ইও এটা ৰাসায়নিক পৰিৱৰ্তন হয়। গতিকে 3 নম্বৰ যিটো অপশ্যন আছে তোমালোকে চোৱা, পৰিৱৰ্তন A আৰু B উভয় ৰাসায়নিক পৰিৱৰ্তন। গতিকে 3 নম্বৰ যিটো অপশ্যন আছে তোমালোকৰ সেইটো কাৰেক্ট হ'ব। পৰিৱৰ্তন A আৰু B উভয় ৰাসায়নিক পৰিৱৰ্তন। তোমালোকৰ এই পাঠটিৰ কুৱেশ্যন ইমানেই আছিল, মই সকলোবোৰ উত্তৰ কৰাই দিলোঁ। এতিয়া নেক্সট ভিডিঅ'ত আকৌ নেক্সট যিটো তোমালোকৰ চেপ্টাৰ আছে, চেপ্টাৰ নম্বৰ 7ৰ সকলোবোৰ কুৱেশ্যনৰ এনচাৰ মই লৈ আনিম। যদি ভিডিঅ'টো ভাল লাগিলে তোমালোকে লাইক আৰু শ্বেয়াৰ কৰিবা, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে তোমালোকে মোৰ ভিডিঅ'সমূহ পাই থাকা। আৰু যদি কিবা নুবুজিলা কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই আছিল, ধন্যবাদ।